যোৱাকালি অসমৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা পীযুষ হাজৰিকাৰ নেতৃত্বত কমতাবোৰ অট'নমাছ কাউন্সিলৰ বিষয়ববীয়া আৰু বিভিন্ন দল সংগঠনৰ এখন বৈঠক হৈছিল তাতে গকুল বৰ্মনৰ পদত্যাগৰ কথাটো তাতে উত্থাপন হৈছে আৰু কম সময়ৰ ভিতৰত কাউঞ্চিলখন চলাই নিয়াৰ ক্ষেত্ৰত এজন এ চিৰ চিফ মানে ইনচাৰ্জ হিচাপত দিব আৰু আমি বিচাৰোঁ কমতাপুৰ অট'নমাছ কাউন্সিলখন অতি কম সময়ৰ ভিতৰত ইলেকশ্যন পাতি শক্তিশালী এখন কাউঞ্চিল আমি বিচাৰোঁ লগতে কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ এই এলেকাত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীক সুৰক্ষিত কৰি ৰখাৰ কাৰণত আৰু অধিক মানে শক্তিশালী হওক এই কমতাপুৰ অট'নমাছ কাউন্সিলখন তাৰ কাৰণে বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহখিনি একেলগে হাতে হাত মিলাই আগবাঢ়ি আহি সুন্দৰ এখন কাউঞ্চিল আমি যাতে চলাব পাৰোঁ তাৰ কাৰণে সকলোকে আমি আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে লগতে এটা কথা ক'ব বিচাৰোঁ চাওক এই অঞ্চলত যি আগ্ৰাসন সেই আগ্ৰাসনৰ পৰা আমি পৰিত্ৰাণ পাবৰ কাৰণত আমি বিভিন্ন জাতি জনগোষ্ঠী কেৱল আমি কচৰাজবংশী হিচাপতে আমাক আজি কেৱল যে কচৰাজবংশীৰ এই কাউঞ্চিলত তেনেকুৱা নহয় এই অঞ্চলত বসবাস কৰা এই অঞ্চলখিনিত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীসকলৰে অধিকাৰ আছে সকলোৱে আহক একেলগে মিলি আমি কেনেকৈ ইলেকশন পাতি আমি কি ধরনের আমি আগবাড়ি গলে এই অঞ্চলটা আমি সুরক্ষিত করবো আই মাতৃ সকলের যা আজি রাস্তা মানে রাস্তার ওলাব নি পরিবেশ সেই পরিবেশ যাতে ভবিষ্যতে আর না মানে সুরক্ষিত হয়ে সকলে থাকক তার কামনা করে আপনার জড়িয়ে বিভিন্ন জাতি জনগোষ্ঠী ধর্মবল লোক সকলকে মিলি আহি আমি কমতাপুর অটনমাস কাউন্সিল সুন্দর প্রচেষ্টা চিলারায় নরনার কমটাপু কমতাবুর রাজ্য চলাইছিল সেই আদর্শ আমি সকলে আগবাড়ি গই সুন্দর এটা ব্যৱস্থাপনা আমি আগবঢ়াম অসমৰ ক্ষেত্ৰত আমি চৰকাৰক আহ্বান জনাইছোঁ আৰু কালিও আমি এটা কথা কৈছোঁ কি যজ্ঞ ব্যক্তিক যিসকলে বিভিন্ন জাতিজনক যে সকলোকে লগত লৈ নিজৰ কেৱল দম্ভালি মৰাৰ স্বভাৱ যাতে নাথাকে সকলোকে মানৱতাৰ দৃষ্টিৰে সকলোকে লৈ যদি সুন্দৰ এটা কাউঞ্চিল চলা যদি মানসিকতা থাকে তেনেকুৱা ব্যক্তিক দিবৰ কাৰণে আমি আহ্বান কৰিছোঁ আমি নামৰ প্ৰস্তাৱ তেনেকৈ কৰা নাই আমি বিচাৰিছোঁ যোগ্য ব্যক্তিক দিয়ক আৰু তাতে যোগ্য ব্যক্তিক কোন কোন আছে আজি শিক্ষাৰ দিশতো থাকিব লাগিব মানৱতাও থাকিব লাগিব সকলোকে যাতে মিলাই চলিব পৰা এটা পৰিৱেশ যাতে আনিব পাৰে তেনেকুৱা ব্যক্তিক দিব বিচাৰ দিব কৈছোঁ আৰু চৰকাৰক এটা কথা আহ্বান জন যাতে ইলেকশ্যন পতাৰ কিবা গৰিহণা লৈ যাতে এইটো যাতে আৰু এক বছৰ যাতে পাৰ কৰা নহয় যদি ইলেকশ্যনৰ গৰিহণা লৈ যদি আৰু যদি এক ডেৰ বছৰ যদি ৰখাৰ চেষ্টা কৰে তেতিয়াহ'লে কিন্তু সদৌ পঞ্চাছ ছাত্ৰ সন্থা ৰাইজক লগত লৈ কিন্তু পুনৰ আন্দোলনৰ কাৰণে আগবাঢ়িব